लोक संगीतक समृद्ध कर जोआ जार हाथ धरि हेराय जाबले धरा लोक संस्कृतिक नतुनक मानुहे चिनाकी हबले आरम्भ करिसिले। तेवर आज जन्मदिन एक विशिष्ट संगीत शिल्पी कालिका प्रसाद भट्टाचार्य एजन आसिले लोक संगीत शिल्पी लोक गवेषक और बांगला बेंड दोहार प्राणी। आज 11 सेप्टेम्बर 1970 सनत सिलचर सेंट्रल रोड एक भट्टाचार्य घरखनते जन्म होइसिले। भट्टाचार्यर जी बाहगृहर पराई संगीत जीवन एट प्रारम्भिक अंश। जो 6 बचर भट्टाचार्य परिवार कालिका प्रसाद भट्टाचार्य आनंदमयी भट्टाचार्य और मंगला भट्टाचार्य प्रयात हो। गुर और छंदत डांगर जी होइसिले कालिका प्रसाद भट्टाचार्य घरखन एतिया कि अवस्थात आछे तथ्य आज लोकल एजर विशेष प्रतिवेदन तुलि धरिम। एटा समयत गोटेई घरखन नृत्य गीत रेवाज संगीत चर्चार आखड़ा आसिल। बराक उपत्यकार एखन संगीत प्रतिष्ठान आसिल सिलचर सेंट्रल रोडर भट्टाचार्य बाड़ी। किन्तु संगीत जगतत डांगर हुआ घरखन आजिर आन घरर माजत कोनो पार्थक्य नाई। कारण जोआ 2 दशकत সেই পৰিয়ালটোৰ সংগীতৰ মানুহ অনন্ত কুমাৰ ভট্টাচাৰ্য, আনন্দময়ী ভট্টাচাৰ্য, মৃণালিনী ভট্টাচাৰ্য, কালিকা প্ৰসাদ ভট্টাচাৰ্যৰ মৃত্যু হৈছে। সুৰ তাল ছন্দত ডাঙৰ দীঘল হোৱা সেই পৰিয়ালটোৰ বৰ্তমান প্ৰজন্মই আজি সেই সংগীতক পেচা হিচাপে লৈ আগবঢ়া নাই যদিও সুৰৰ বিষয়টো হেৰাই গৈছে, যাৰ শেষ প্ৰদীপ আছিল কালিকা প্ৰসাদ ভট্টাচাৰ্য। আজি এই ঘৰত নিয়মীয়াকৈ সংগীতৰ অনুশীলন নাই, কিন্তু পাৰিবাৰিক কাৰণে দেশৰ বিভিন্ন প্ৰান্তত হিচৰতি হৈ থকা কালিকাৰ ভাতৃ ভগ্নী আত্মীয়জন যেতিয়া পৰিয়ালৰ কোনো অনুষ্ঠানত একত্ৰিত হয় তেতিয়া গানৰ আখৰ তৈয়াৰ হয়। আজি 1970 চনৰ 11 ছেপ্টেম্বৰত শিলচৰৰ চেণ্ট্ৰেল ৰোডত জনপ্ৰিয় লোকসংগীত শিল্পী লোক গৱেষক তথা বাংলা বেণ্ড দোহাৰৰ প্ৰাণপুৰুষ কালিকা প্ৰসাদ ভট্টাচাৰ্যৰ জন্ম হয়। আজিও তেওঁৰ জন্মদিনত এই ঘৰটো চৰ্চাৰ কেন্দ্ৰবিন্দু, কিয়নো পৰিয়ালৰ বিভিন্ন অনুষ্ঠান কালিকাৰ জন্ম মৃত্যুৰ দিনা পৰিয়ালৰ সদস্যসকল আৰু নিজৰ পেছাত আবদ্ধ হৈ থাকিব নোৱাৰে, সকলোৱে গানমুখৰ হৈ পৰে। আজিৰ দিনটোত বহু লোকে গীতৰ যোগেদি কালিকা প্ৰসাদক স্মৰণ কৰে। শিলচৰ চেণ্ট্ৰেল ৰোডত থকা ঘৰটোৰ প্ৰতিষ্ঠাপক আছিল কালিকা প্ৰসাদ ভট্টাচাৰ্যৰ ককা কালিজয় ভট্টাচাৰ্য। তেওঁ আছিল কবিৰাজ ডাক্তৰ। তেওঁৰ ঘৰত আয়ুৰ্বেদ আশ্ৰম নিৰ্মাণ কৰা হৈছিল, কিন্তু তেওঁ কবিৰাজৰ ডাক্তৰ আছিল যদিও সংগীতজ্ঞ আছিল। ফলত তেওঁ নিজৰ ল'ৰা ছোৱালীক সংগীত শিকাইছিল। ঘৰতেই নৃত্য সংগীতৰ অনুশীলন কৰা হৈছিল। বিভিন্ন পাৰিবাৰিক অনুষ্ঠানৰ উপৰিও এই ঘৰত নিয়মীয়াভাৱে সংগীত চৰ্চা হৈছিল। অৰ্থাৎ জন্মৰ পৰা মৃত্যু পৰ্যন্ত এই ঘৰৰ পৰিৱেশত কেৱল সংগীত আৰু সংগীত। সেইগৰা ব্ৰাহ্মণ পৰিয়ালত যিটো পৰিয়ালত কেৱল সংগীতৰ চৰ্চা আছিল, পাৰবীন চুলতানা, আলাউদ্দিন খা, আয়াত আলী খা, উদয় শংকৰ বাহাদুৰ খাই তেওঁলোকৰ ঘৰলৈ আহিছিল। সেই ঘৰলৈ আহিছিল গায়ক গীতিকাৰ সুৰকাৰ হেমাংগ বিশ্বাস, ভাৰত ৰত্ন ভূপেন হাজৰিকাও। যিহেতু কালিকা প্ৰসাদ ভট্টাচাৰ্য সুৰ তাল ছন্দত ডাঙৰ দীঘল হৈছিল, সেয়েহে জন্মৰ পৰাই এই সংগীতৰ প্ৰতি তেওঁৰ আগ্ৰহ আছিল। কনিষ্ঠ খুৰা অনন্ত কুমাৰ ভট্টাচাৰ্যই পীৰ ফকীৰ বাউল সংগীত আদি বিভিন্ন অনুষ্ঠানলৈ গৈছিল কালিকাক। ফলত কালিকা লাহে লাহে সেই সংগীত প্ৰতি আকৰ্ষিত হৈ পৰিল। কালিকা বৰ প্ৰতিভাশালী আছিল। তেওঁ আছিল এজন সংগঠক, লেখক, নাট্যশিল্পী। তেওঁ আছিল এজন ভাল লেখক। তেওঁ কবিতাও ৰচনা কৰিছিল। বিতৰ্ক প্ৰতিযোগিতাত তেওঁক পৰাস্ত কৰাটো আছিল কঠিন বেপাৰ। প্ৰাথমিক বিদ্যালয় শিশু তীৰ্থ মাধ্যমিক আৰু উচ্চ মাধ্যমিক নৰ্ছিং উচ্চতৰ মাধ্যমিক বিদ্যালয় আৰু জিচি মহাবিদ্যালয়ৰ পৰা স্নাতক। তেওঁ আছিল অতি মেধাৱী ছাত্ৰ। ফলত তেওঁ কলকাতাৰ যাদৱপুৰ বিশ্ববিদ্যালয়ৰ পৰা তুলনামূলক সাহিত্যত স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰে। সোণৰ পদকো লাভ কৰিছিল। তেওঁ গোটেই পৰিয়ালটোৰ কেন্দ্ৰবিন্দু আছিল কালিকা। घरर गायकी अनुष्ठान मूल केंद्रबिंदु आसिल तेओ 1998 सालत तेओर कनिष्ठ खुड़ा अनंत कुमार भट्टाचार्यर मृत्युर पिछत तेओ लोकगीतर काम आरम्भ करे। पिछले बांगला बैंड दोहारर हेराइ जोआ लोकगीत आरु वाद्ययंत्र बिचरार काम आरम्भ करे। तेतिया श्रोताসকলে হেৰাই যোৱা লোক সংগীতবোৰ নতুনকৈ চিনি পাবলৈ ধৰিলে। 1999 চনত তেওঁ বাংলা লোকগীত আৰু গ্ৰাম্য সংগীতক পুনৰুজ্জীৱিত কৰিবলৈ দোহাৰ বেণ্ড প্ৰতিষ্ঠা কৰে। কেৱল সংগীতেই নহয়, শাস্ত্ৰীয় সংগীতত তেওঁৰ মুক্ত বিচৰণ আছিল। তেওঁৰ গীতত লুপ্ত হোৱা লোকবাদ্যৰ ব্যৱহাৰৰ আধিপত্য আছিল। বিভিন্ন ধৰণৰ গীতৰ অবিৰত অনুশীলনৰ লগতে তেওঁ সেইবোৰ সংগ্ৰহ কৰিবলৈ আৰম্ভ কৰিছিল। তেওঁ কেইবাখনো চিনেমাৰ বাবে গীত ৰচনা কৰি আহিছিল। তেওঁ বেছিভাগ সময়তে লোক সংগীতৰ নতুন ৰূপত পৰীক্ষা নিৰীক্ষাত ব্যস্ত হৈ পৰিছিল। 2017 চনত কালিকা ভট্টাচাৰ্য भारत बांग्लादेशर যৌথ प्रयोजना भुवन माझीत संगीत परिचालक हिसाबेও কাম কৰিছিল। হেইটোৱে আছিল তেওঁৰ শেষ কাম। 2017 চনত 7 মাৰ্চত পশ্চিমবংগৰ হুগলিৰ গুৰাপাৰ সমীপত সংঘটিত পথ দুৰ্ঘটনাত 46 বছৰ বয়সতে মৃত্যু হয়। লোকসংগীত শিল্পী, সংগ্ৰাহক, গৱেষক কালিকা প্ৰসাদ ভট্টাচাৰ্যৰ জন্মদিনটো ৰাজ্য চৰকাৰে লোকসংহতি দিৱস হিচাপে পালন কৰে।